everyone. Ki khabar apnalokor? Aji ako lil aru ya murgi mangkho aru yat moi alu din tar pisote side hob tita hale moi kenege banau to ekhinte moi kolillu bukhile lolu aru etu ulale beshi dangor noy okomani ulale aru mane etu ki kun ki color hoy moi na janu aru ইনেও নর্মেলিও মই নাজানো নর্মেলি কি কলৰ খায় তো ইয়াত এটো মানে অনবতে উলাই আৰু ইয়াত 12 মাহে পায় এটো তো হেতু কাৰণে মই লৈ আহিলো সবজি দোকানৰ পৰা আৰু এটো সব বখলিয়াতে বখলাতে অকমানিকে উলা লাগে তো তাকনি এখিনি উলালে সো মোৰ কলিল কটা হৈ গল আৰু ইয়া সব নেবা তো কোলা কোলা হৈ যায় ন কলিল কটা আগত মিঠাতেল অলপ লগাই ললে হাতত দাগি না লাগে ইয়া সব মোৰ হাত কোলা নাই হয় আসলে এবিলাক কথা মই নাজানিছিলো এবিলাক সব মায়ের পৰা শিকা আৰু তাৰপিছত এতিয়া এইখিনিতে মানে কলডিলখিনি যেতিয়া হেৰি কৰি ললো কাটি ললো কলডিলটো কাটাৰ আগতো বাহিৰতো ধুলো বাৰু কিন্তু এইটোতো ধুই লাভ নাই এনেই ভিতৰতো হেৰি নহয় সো ইয়াত আমি গৰম পানী এড কৰিম উতলা গৰম পানী অলপ দেৰি কাৰণে তো এইখিনি উতলা গৰম পানী অকণমান দেৰি কাৰণে গৰম পানী মানে কলডিলটো তিয়াই থ'ম তেতিয়া ইয়াৰ পৰা এটা ক'লা ক'লা পানী ওলায় সেই পানীটো মানে থাকিলে মানে কি হয় তিতা তিতা হয় বুলি কয় মই নাজানো আচলতে খাই চোৱা নাই এনেকৈ বিনা নিতিওৱাকৈ চ' এইটো আপুনি যদি ডাইৰেক্টো বনাব পাৰে একো নাই নিতিওৱাকৈ ডাইৰেক্ট বনালে অকণমান তিতা তিতা ভাৱ এটা আহে আৰু আৰু যদি পানীত তিয়াই দিয়ে মানে সেই তিতা তিতাটো নাথাকে সো এইখিনি গৰম পানীত মই তিয়াই দিলোঁ ইয়াত অলপমান নিমখ দি দিম তাৰপিছত এইটো তিয়াই থৈ দিম 20 মিনিট আধা ঘণ্টা আৰু যিমান টাইম সিমান টাইমলৈকে আপুনি চিকেন কাৰণে ৰেডি কৰিব পাৰে আৰু দেখুৱাই আছোঁ আপোনালোকক এইখিনিতে আপোনালোকক মই আৰু এটা কথা ক'ব বিচাৰোঁ এয়া এইখিনি লিভাৰ হয় আৰু মই সেই কলডিল আৰু চিকেনৰ লগতে লিভাৰৰ চাটনিও বনাম আপোনালোকক দেখুৱাম কেনেকৈ বনাম মই এতিয়া ইয়াত তেল আৰু পিঁয়াজ আৰু জলকীয়া দি দিলোঁ প্ৰথমতে মাংসখিনি বনাই ল'ব লাগিব মাংসটো সেই আৰু যেনেকৈ আপোনালোকে বনায় মুৰ্গী মাংস তেনেকৈ বনাব পাৰি খালি হেৰি হ'ব নালাগে পানী হ'ব নালাগে শুকান হ'ব লাগিব বস্তুটো মাংসটো হোৱাৰ পিছতে আপোনালোকক মাংস আৰু কলডিলটো হোৱাৰ পিছতে আপোনালোকক লিভাৰৰ চাটনিটো দেখাম কেনেকৈ বনায় হালধি আৰু নিমখ চিকেন মচলা অলপমান ধনিয়া পাউডাৰ অলপমান জিৰা পাউডাৰ পানী দি দিছোঁ বেছি পানী দিব নালাগে জাষ্ট অকল মচলাটো অকণমান সিজিবৰ কাৰণে আৰু তাৰপিছতে এতিয়া পানীখিনি শুকোৱালৈকে আমি ল'ম ইয়াত এতিয়া মাংসখিনি দি দিম গেছটো পুৰা বঢ়াই থ'ব হাই ফ্লেমত থ'ব বলক তেতিয়াহ'লে আমাৰ চিকেনটো কেনেকুৱা হৈছে চাওঁ মই ইয়াত আলুখিনি দি দিলোঁ আপোনালোকে নেদেখুৱালোঁ আৰু আলু দিয়াটো
তারপিছতে এতিয়া চিকেনৰ পৰা এবো পানী উলাইছে আলুটো মই একদম হৰু হৰুকে কাটি দিছো আপোনালোকে ধৰিব পাৰিছে চাগে সব হৰু হৰুকে দিছো মই মানে আলুটো ইমানটা খাই ভাল না পাও আৰু কেতিয়াবা কেতিয়াবা খাও আৰু আৰু ডাঙৰকে দি দিলে খাবলে মন নাযায় তো সৰুকে দি দিলে মানে বস্তুটো ভাগি যায় যে তেতিয়া ইমানটা বেয়া নালাগে নাই হোৱাই ৰেডি টাইম আছে আৰু সিজিবৰ কাৰণে আলুৱে সিজা নাই কলডিল আৰু চিকেন হৈ গ'ল অলমষ্ট তাৰপিছতে এতিয়া বনাম লিভাৰ চাটনি তো আপোনালোকক মই দেখাম বুলি কৈছিলোঁ কেনেকৈ বনাম তো ফাৰ্ষ্ট এই লিভাৰখিনি যিখিনি দেখিছে এইখিনি কেঁচা নহয় এইখিনি বনাই লোৱা হয় এইখিনি মই এইটো যোনটো চিকেন বনাই আছিলোঁ সেই চিকেনৰ লগতে বনালোঁ বনাই পিনে সিজাৰ পিছত ছেপাৰেট কৰি দিলোঁ তাৰপিছত লগত লাগিব আমাক অলপ কেঁচা ধনিয়া আৰু কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া মই জলকীয়া এটাই দিছোঁ বেছি দিয়া নাই পিঁয়াজো সৰুকৈ এটাই দিছোঁ তো এতিয়া বলক বনাওঁ ধনিয়াখিনি সৰু সৰুকৈ মিহি মিহি কাটি ল'লোঁ চ' এতিয়া আমি এতিয়া কি কৰিম আপোনাক দেখা এইখিনি এতিয়া মেচ কৰিব লাগিব যিটো নেকি মই এইটো দিম বুলি ভাবিছিলোঁ বাট এইটোত বেছি সৰু হৈ যাব এনেকৈ বহল বাতি এটা হ'লে ভাল এইখিনি দেখিছে আপোনালোকে এইটো মানে লিভাৰটো ছেপাৰেটকৈ বইল কৰি কিনিও বনাব পাৰে বাট মই কি কৰিছোঁ শ্বৰ্টকাট অলপ কেনেকৈ ৰাতি 10টা বাজি পাৰ হ'ল আৰু ৰাজৰো ভোক লাগিছে অফিচৰ পৰা আহি পাইছে সি ভাগৰে জোগৰে জলদি খায় হওঁ বুলি কৈছে আকৌ ৰাতিপুৱা যাবলৈ হ'ব অফিচ তাৰ কাৰণে তো মই এইটো শ্বৰ্টকাট মাংসৰ লগতে সিজাই দিলোঁ এইটো আপুনি কেইবা প্ৰকাৰতো কৰিব পাৰে আপুনি নিমখ দি কিনে বইল কৰি কিনে আদা নহৰুৰ লগত বইল কৰি পিনে তাৰপিছত পিচিব পাৰে নহ'লে আপুনি খালি লিভাৰ দুখৰ তেলত ফ্ৰাই কৰি কিনেও আকৌ এনেকৈ খুন্দিব পাৰে আৰু মই আজি আদা নহৰু ইউজ নকৰোঁ মই ধনিয়া এইকেইটা ইউজ কৰিম অকল কাৰণ আদা নহৰুটো দিলে মই হেৰি মানে শুকান মাছো লাগে তাৰ কাৰণে আদা নহৰু দিলে তো শুকান মাছ বৰ্তমান মোৰ হাতত নাই এটা আছিলে চিদল মাছটো আছিলে কিন্তু মই সেইটো খাবলৈ মন নাই সেইকাৰণে মই ইউজ নকৰোঁ তো মই এইটো খুন্দি লওঁ তাৰপৰা লগ পাইছোঁ এইখিনি ইয়াত গোটেইখিনি মই মিক্স কৰি দিলোঁ এতিয়া মানে পিচি ল'লোঁ এইখিনি লিভাৰখিনি তাৰপিছতে পিঁয়াজ আৰু জলকীয়া হেৰি দি দিলোঁ আপোনাৰ ধনিয়া তাৰপিছত ইয়াত আমি অলপমান নিমখ দিম নিজৰ টেষ্ট হিচাপত তাৰপিছতে অকণমান মিঠাতেলটো দিবই লাগিব আৰু নিদিলেও হৈ যায় বাট মই দিওঁ অকণমান চাটনিবিলাকত অকণমান কেঁচা মিঠাতেল গোন্ধটো থাকিলে ভাল লাগে কিবা এটা খাই তাৰ কাৰণে তাৰপিছতে এইখিনি ধুনীয়াকৈ হাতেদি কৰি ল'লে বেছি ভাল হ'ব হাতেদি পূৰা ধুনীয়াকৈ সানি ল'ব আৰু তাৰপিছতে হৈ গ'ল চাটনি লিভাৰ চাটনি ৰেডি তাৰপিছতে মোৰ ভাগৰ কি আছিলে কলডিল আৰু চিকেনো ৰেডি তো ঠিক আছে তেতিয়াহ'লে আজিলৈ আহোঁ আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আৰু নতুন ভিডিঅ' হ'লে লগ পাম আকৌ আপোনালোকে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব কাৰণ আমাৰতো এইটো ডেইলি লাইফষ্টাইল ব্লগ হয় ন তো আমি দিনত মানে দিনটো আমি কি কৰি থাকোঁ সেইবিলাকে তো সেইকাৰণে ভাত বনোৱা এইবিলাকে বেছিকৈ থাকে আমাৰ ভিডিঅ'বিলাকত তো তাৰ কাৰণে আপোনালোকে ব'ৰ নহ'ব আৰু কমেণ্টত জনাব আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' চাবলৈ বিচাৰে বেংগলোৰৰ বা বেংগলোৰ ফুৰা ভিডিঅ' বা কিবা
আমি সেইটো বনাবলৈ চেষ্টা কৰিম। বৰ্তমান এতিয়া মই ক'তো ঘূৰিব ফুৰিবলৈ যাব নোৱাৰোঁ, মোৰ কণ্ডিশ্যনটো আপোনালোকে হয়তো কোনোবাই গম পাইছেগৈ, যোনসকলে গম নাপায় লাহে লাহে গম পাই থাকিব। আৰু তেতিয়ালৈকে আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজিলৈ আহোঁ, বাই বাই, গুড নাইট, টেক কেয়াৰ।